22 সেপ্টেম্বর চন্দ্রমা দেখত পুনৰ সূৰ্যৰ পোহৰ বেলি উলাইছে চন্দ্রমাত 14 দিনৰ পিছত চন্দ্ৰত পুনৰ উলাইছে বেলি পৃথিৱী হিচাপত 14 দিনত চন্দ্ৰত এটা দিন আৰু আন 14 টা দিন নিশা 14 টা দিন পাৰ হোৱাৰ পিছত চন্দ্ৰত এতিয়া দিনৰ পোহৰ এতিয়া সকলোৱে বাট চাইছে চন্দ্ৰযান 3ৰ ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰম পুনৰ হাৰ পোৱালৈ বিগত 14 দিন ধৰি চন্দ্ৰমাৰ বুকুত হৈ পৰিছিল প্ৰজ্ঞান আৰু বিক্ৰম 14 টা দিন পাৰ হল এতিয়া সকলোৱে আশা কৰিছে পুনৰ হাৰ পাই উঠিব বিক্ৰম আৰু প্ৰজ্ঞান আৰু সেই আশাই প্ৰকাশ কৰিছিল ইছৰোৰ বিজ্ঞানীসকলে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে জুন বাইত চন্দ্ৰযান সফলভাৱে অৱতৰণ কৰাৰ পিছতে চমকিত হৈ উঠিছিল সমগ্ৰ বিশ্ব আৰু সেই ইছৰোৱে চন্দ্ৰযানৰ জৰিয়তে সফলতা আৰু কৃতকাৰ্যতাৰ এটাৰ পিছত এটা কাহিনী ৰচি গৈছে অকল সেয়াই নহয় জুনবাইলৈ মানুহ পঠিয়ালে উভতাই আনিব পাৰিবনে নাই তাৰো সফল পৰীক্ষণ কৰিলে ভাৰতীয় মহাকাশ গৱেষণা সংস্থাটোৱে এতিয়া অপেক্ষা কৰা হৈছে সূৰ্যৰ ৰশ্মি পাই পুনৰুজ্জীৱিত হৈ উঠিব চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান পুনৰ 14 দিনৰ বাবে সক্ৰিয় হৈ উঠিব চন্দ্ৰপৃষ্ঠত তাৰে আশাৰে এই মুহূৰ্তত লেণ্ডাৰ বিক্ৰম ৰোভাৰ প্ৰজ্ঞানৰে যোগাযোগ স্থাপনৰ চেষ্টাত ব্ৰতী হৈছে ইছৰোৰ বিজ্ঞানীসকল।